মোৰ ক'বলগীয়া একো নাইকিয়া, এইকাৰণে একো নাইকিয়া, এপিনৰ পৰাটো তেওঁতো বিজেপিয়ে এগৰাকী এক্স চিফ মিনিষ্টাৰ, এগৰাকী চেণ্ট্ৰেল মিনিষ্টাৰ, গতিকে ডেফিনেটলি তেওঁ এজন যথেষ্ট হেভি ৱেইট প্ৰাৰ্থী, হেভি ৱেইট প্ৰাৰ্থী। গতিকে তাত আমাৰ ক'বলগীয়া একে নাই, আৰু এইটো এটা বিজেপি দলৰ নিজস্ব কথা, আমি তাত কেনেকৈ ক'ম, তেনেকৈ ক'ব নালাগে, তেনেকৈ কোৱা যুক্তি নাই। কিয় নাইকিয়া, এইটো এটা ডেমক্ৰেটিক ছেটআপ, এইটো স্বাভাৱিক কথা, সংখ্যাৰ মতে হয়, সেইটো আৰু তেওঁ ক'লেওতো নহ'ব, যে এইটোতো আৰু সকলোৱেতো বুজে, তেনেকুৱা আগতেও হৈছে, আগতেও বহুতবাৰ হৈছে, যেনেকৈ ৰুলিং পাৰ্টি থাকোঁতে আমি কংগ্ৰেছ থাকোঁতেও বেলেগ বিৰোধীয়ে প্ৰাৰ্থী দিয়া নাইকিয়া, এতিয়া ইয়াত প্ৰাৰ্থী বিৰোধীয়ে দিবলৈ সাহস নাই বুলি ক'ব তেওঁ নালাগে। নহয় আমি প্ৰাৰ্থী এইকাৰণেই নিদিওঁ, মানে দিয়াৰ কথা নাহে তাত, কাৰণ কোনো অংক নাইকিয়া, কোনো যেতিয়া এটা অংক নাথাকে, গতিকে অযথা প্ৰাৰ্থীটো দিটো লাভ নাইকিয়া। গতিকে এইটো আমাৰ দলৰ মজিয়াত আলোচনা হ'ব, হৈছে আলোচনা, আকৌ আলোচনা হ'ব, কিন্তু একো কংক্ৰিট আপোনালোকক ক'ব পৰা অৱস্থা এতিয়ালৈকে হোৱা নাই। সেইটো এতিয়া আমিতো চেষ্টা কৰিম গোটেইকেইটা সমষ্টি, এইটোতো আৰু এইটোতো দেখাদেখি কথা, আমি চেষ্টা কৰোঁতে আমি সকলোকেইটা আটাইকেইটা সমষ্টিয়েই আমি দখল কৰিবলৈ চেষ্টা কৰিম, কিন্তু তাৰপিছত দেখা যাব। প্ৰত্যাহ্বানটো চাওক, যিকোনো ইলেকশ্যনেই প্ৰত্যাহ্বান, ইলেকশ্যন কেতিয়াও সহজ নহয়, যিমানেই মানে দুৰ্বল কেণ্ডিডেট বুলি নকওক, যিমানেই শক্তিশালী কেণ্ডিডেট বুলি নকওক, ইলেকশ্যন ইজ অলৱেজ টাফ, গতিকে প্ৰত্যাহ্বান হ'বই, আৰু সেই প্ৰত্যাহ্বানৰ মাজত জিকি আহিব লাগিব। নহয় এইটোতো ধৰকচোন, আগতেওতো কংগ্ৰেছে অকলে যুঁজিছিলে, আমিতো এইবাৰ বিধানসভাতহে আমি এটা জোট কৰিছিলোঁ, আগতেতো কংগ্ৰেছে বহুতবাৰ অকলে যুঁজিছে, আৰু নিৰ্বাচনটোতো এটাতো আৰু যুঁজ দিবই লাগিব সেইটোতো, গতিকে কিবা এটা কোনোবা নাহিল, কাৰোবাৰ লগত মিত্ৰতা নহ'ল, সেই বুলিয়েতো আমি আৰু পিছ হুহুকিলে নহ'ব, এইটোতো যুঁজ আমি দিবই লাগিব। নাই সেইটো সেইটো কথা মই নকওঁ, মই কাৰণ সেইটো এটা আমাৰ দলে সিদ্ধান্ত লৈছে, ইয়াত মই তেনেধৰণৰ মন্তব্যটো দিয়াটো ঠিক নহ'ব, নাই সেইটো বিষয়ে মই আজি একো নকওঁ, মই একো নকওঁ, কাৰণ সেইটো এটা দলীয় সিদ্ধান্ত, তাত দলীয় যেতিয়া এটা সিদ্ধান্ত লৈছে, মোৰ ব্যক্তিগত ভাল পোৱা নোপোৱা নিৰ্ভৰ নকৰে, দলে যেতিয়া এটা সিদ্ধান্ত ল'ব, মই সমৰ্থন কৰোঁ নকৰোঁ, দেট ইজ ইমেটেৰিয়েল। নাই ডেফিনেটলি সেইটোতো হয়, আমি কাৰণ আমাৰ নেশ্যনেল লেভেলতো আজি এটা বিজেপিৰ বিৰুদ্ধে সকলোবিলাক বিৰোধী ৰাজনৈতিক দল একত্ৰিত হোৱাৰ কাৰণে বিভিন্ন ধৰণৰ এটা প্ৰচেষ্টা চলি আছে, আৰু আগৰ পৰা আমাৰ কংগ্ৰেছটো এটা UPA, UPA হিচাপে আমাৰ এটাতো এলায়েন্স অলৰেডি আছেই, গতিকে সেইপিনৰ পৰা আমি একেলগ হোৱাত আমি হ'ব লাগে, আলোচনা কৰিব লাগে, আলোচনা হ'ব লাগে, কিন্তু ই মেটেৰিয়েলাইজ হয়নে নহয় সেই কথাটো আলোচনাৰ পিছত গম পোৱা যাব। অখিল গগৈ কথাটো মই কেনেকৈ ক'ম, কওক অখিল গগৈ এটা, তেওঁৰ কথা তেওঁহে ক'ব পাৰিব, মই ক'ব নোৱাৰিম নহয় অখিল গগৈৰ কথা। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।